মই বৰ্তমান উপস্থিত আছো ডবকা চহৰৰ মাজমজিয়াত আৰু মূল সজিত সাংবাদিক গৰাকী পোনপ্ৰথমে কিছু দৃশ্য দেখাবলৈ অনুৰোধ জনাইছো। এয়া হৈছে ডবকা চহৰৰ মাজমজিয়া, যিহেতুকে ডবকা চহৰত সঘনাই হোৱা দুৰ্ঘটনা আৰু যানজঁটৰ পৰিমাণ হ্ৰাস কৰিবৰ কাৰণে হোজাই মহকুমা প্ৰশাসনে কালি তৎকালীনভাৱে এক সিদ্ধান্ত গ্ৰহণ কৰিছে যে যিসকল লোকে পদপথে বা পথৰ মাটি দখল কৰি পেলাই তেওঁলোকে ঘৰ বনাই ব্যৱসায়িক প্ৰতিষ্ঠান চলাইছিল সেইসমূহ উচ্ছেদ কৰা হ'ব। আৰু ইতিমধ্যে হোজাই মহকুমা প্ৰশাসনে ডবকা ৰাজহ চক্ৰ বিষয়াৰ কৰ্মীসকলে কালি পথৰ পৰা দুয়ো কাষে পঞ্চাছ ফুটকৈ জোখ মাফ কৰি পেলাই তেওঁলোকে চিহ্নিত কৰিছে আৰু এই 50 ফুটৰ ভিতৰত তেওঁলোকে উচ্ছেদ চলাব। আৰু মহকুমা প্ৰশাসনে উচ্ছেদ চলোৱাৰ পূৰ্বেই দেখা গৈছে যে একাংশ ব্যৱসায়ীয়ে যিসমূহ ঠাই উচ্ছেদ হ'ব তেওঁলোকে নিজেই ভাঙিবলৈ আৰম্ভ কৰিছে। আৰু এইদৰে দেখা গৈছে যে যিসকল ব্যৱসায়ী আছে ব্যৱসায়ীসকলে নিজাববীয়াকৈ তেওঁলোকে ভাঙিছে মহকুমা প্ৰশাসনে উচ্ছেদ কৰাৰ পূৰ্বে। আৰু এই মুহূৰ্তত আমি এটা কথা উল্লেখ কৰিব পাৰোঁ যে যিহেতুকে উচ্ছেদ চলোৱাৰ সময়ত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় তাৰ বাবে হোজাই জিলা আৰক্ষী প্ৰশাসনেও যথেষ্ট তৎপৰ হোৱা পৰিলক্ষিত হৈছে, যথেষ্ট সংখ্যক নিৰাপত্তাৰক্ষী মোতায়েন কৰিছে। আৰু তাৰোপৰি যাতে যিকোনো ধৰণৰ পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ হোজাই মহকুমা প্ৰশাসনে কোনো ক্ৰুটি এৰি দিয়া পৰিলক্ষিত হোৱা নাই। মোৰ সতীৰ্থ সাংবাদিকগৰাকীয়ে এই দিশসমূহ দৃশ্য দেখুৱাই গৈছে। এয়া হৈছে ডবকা চহৰৰ মাজমজিয়াৰ দৃশ্য। আৰু যদি আমি দূৰ দূৰণিলৈ চাওঁ, ইতিমধ্যে প্ৰশাসন যথেষ্ট পৰিমাণে সষ্টম হোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে যি নিৰাপত্তাৰক্ষী আছে, অসম পুলিচেই হওক বা কেন্দ্ৰীয় সুৰক্ষা বাহিনীয়ে হওক, তেওঁলোকে ইতিমধ্যে দেখা গৈছে যে তেওঁলোকৰ যিসমূহ জোৱান আছে সেইসমূহ মোতায়েন কৰা হৈছে যাতে যিকোনো পৰিস্থিতি মোকাবিলা কৰিব পাৰে। মোৰ লগত এগৰাকী ব্যৱসায়ী আছে, তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম মনৰ কথা। যিহেতুকে প্ৰশাসনে উচ্ছেদ চলোৱাৰ কথা কৈছে, কিন্তু দেখা গৈছে যে আপোনালোকে নিজাববীয়াকৈ গোটেই বস্তুটো ভাঙি আছে, কি ক'ব এই মুহূৰ্তত? নাই, কি ক'ম, তাৰমানে প্ৰশাসনে যোৱাকালি আমাৰ যিটো সময় দিছে এই সময়ৰ ভিতৰত যিহেতু আমাৰ বিল্ডিংটো বহুত ডাঙৰ, সেইকাৰণে আমি আমাৰ ফালৰ পৰা এইটোৱে ক'ম যে ইমান কম সময়ৰ ভিতৰত আমি বস্তুটো হেৰি কৰিব নোৱাৰিম, যাতে অলপ সময় আমাক দিয়ে, আমি বস্তুটো আমাৰ বস্তুটো আমি নিজে নিজে ইয়াৰ পৰা হেৰি কৰি ল'ম। আপোনালোকে ভাঙা কাৰ্য আৰম্ভ কৰিছে? কৰিছে, আমাৰ যোৱাকালি ৰাতিৰ পৰাই চলি আছে, এতিয়াও অনবৰত চলিয়েই আছে।